মানে কোয়েশ্চন আছিল যে গছ ছোৱালী উঠলে বহুত বেছি বেয়া তুমি সন্দেহ তুমি যেতিয়া পৰা আৰু তেতিয়া পৰা শুনিছো এনকাই লগাই আছো তোমাৰ কথা তো আমি শুনি আছো গুড মৰ্নিং এভৰিওৱান ৱেলকাম বেক টু এ নিউ ভিডিও মোৰ চেনেলে অন্য এটা ভিডিওলৈ আপোনালোক সকলোকে জনাইছো বহুত বেছি স্বাগতম আৰু এক বছৰ পিছত মানে বহুত দিন পিছত আপোনালোকৰ কাৰণে লৈ আহিছো সেই চেম ব্লগ যিকেইটা ব্লগ চাই আপোনালোকে মোক মৰম দিছিল বা যিকেইটা ব্লগ চাই আপোনালোকে মোক আগুৱাই লৈ গৈছিল গতিকে এয়া আৰু এতিয়া ৰাতিপুৱা পাইছে কেইটা এক বছৰ নহয় কেইটা বাজিল এতিয়া পাইছে সাতটা এতিয়া সাতটামান বাজিছে গতিকে সেই ৰাতিপুৱাই মানে উঠি আহিছো মানে বৰষুণ আৰু কোৱা হা হা কোৱা হা দৰ্জা মাৰিম পাছা মই আৰু আমি তোক লৈ আহিছো তাৰমানে এই পথাৰ আহিও ভাল পায় বিৰাট কিমান দিন পিছত খুজিছো পানী ভাৰতে জোকা ধৰিছে কিন্তু মই এনেকুৱা পানী গাইজ বলক আজিৰ ভিডিঅ'টো আজিৰ ভিডিঅ' নহয় আৰু প্ৰায় এনেকুৱা ধৰণৰ আপোনালোকে ভিডিঅ' পাব আৰু আজি হৈছে কঠীয়া সিঁচা দিন মানে ধানখিনি যিখিনি মানে জিকাই থৈছিল সেইখিনি আনি কিনে আজি ছটিয়াই দিব তাৰমানে ৰোপণ কৰিব আৰু ৰোপণ কাৰ্যসূচীৰ আজি প্ৰথমটো দিন গতিকে ভাল দিন এটা শুভ দিন গতিকে আগবাঢ়িছো বলক চাওঁ এটা কি কত দিলাকে আমাক লাদেন ককাই আছে আমাৰ মতিলাল বিহাৰী আছে খৰ্গেশ্বৰ পাটোৱাৰী আছে আমাৰ ভেমুধৰ কলিতা আৰু জহামাল আছে আৰু লগতে এয়া আমাৰ গাড়ী আছে তো গাইজ আপোনালোকে বতৰ দেখা পাইছে লগতে আপোনালোকে দেখা পাইছে ইয়াতে কিনকিনীয়া বৰষুণ যদি ভালকৈ মন কৰে ইয়েছ দেখা পাইছে ধৰক গতিকে ভাবি লওক কেনেকুৱা ৱেডাৰ হ'ব ভাল লাগিছে না বাবা ৰ'দ চ'দ নাই মজা বতৰ দিছে ইখান আমাৰ পথাৰ ইখান হৈছে আমাৰ বাপাহঁতৰ পথাৰ বাপাহঁতে মাৰা নাই বাপাহঁতে স্পেচিয়েল ট্ৰেক্টৰৰ দ্বাৰাই মাৰিব আৰু আমাৰ ইতিমধ্যে মাৰা কাৰ্য শেষ গাইজ কেইদিনমান আগলৈকে এনেকুৱা ধৰণৰ ৰ'দ দি আছিল য'ত যাৰ কাৰণে নেকি মানে খেতি কৰিব পৰা নাছিল একো কামত মানে সাহসে কৰিব পৰা নাছিল যে আগবাঢ়িম বুলি তাৰপিছত বাপাক সুধিলো বাবা কিটা ধান ৰুবি কিটা কৰবি বাপাহঁতে কৈছিল কি একজাক বৰষুণ আহিব লাগিব যি বৰষুণ আহিব বৰষুণ দিলেহে আমি কামটো আৰম্ভ কৰিব পাৰিম ঠিক সেইমতে ৰ'দ দিয়াৰ 3-4 দিনমান পিছত একেৰাহে বৰষুণ বৰ্তমানলৈকে দি আছিল গতিকে শুনিছে চাগে মনৰ আশা মনৰ মানে প্ৰাৰ্থনাটো ভগৱানে শুনিছে শুনি কিন্তু পুৰা একদম ধুনীয়াকৈ বৰষুণ দিছে আৰু এইফালে আমাৰ খেতিয়কবিলাক চব নামি গ'ল আৰু কামে কামে এটা প্ৰব্লেম আছে মানে বোকাত খোজ কাঢ়িলে মানে নখত বোকা সোমাই যায়গৈ বেয়া বিষ উঠে গতিকে এইটো বেমাৰৰ মানে এইটোৰ কিবা কাৰোবাৰ ওচৰত চলিউচন আছে যদি মোক জনাবচোন মানে বিৰাট বিষাই তাৰমানে খোজ দিব নোৱাৰো তথাপিতো মই আহোঁহে বোকাৰ লগত থাকোৱে গমে পায় কিন্তু এই প্ৰব্লেমটো ফেচ কৰিছোঁ বহুদিন আগৰ পৰাই যদি কাৰোবাৰ ওচৰত কিবা আছে তেতিয়াহ'লে মোক প্লিজ কমেণ্টৰ যোগেৰে জনাব ভাল পাম মই গজালি মেলছে শুকান শুকান লাগি আছে বাৰু যিয়ে নহওক এইকেইটা এতিয়া ছটিয়াই দিম ইয়াৰ পৰা আমাৰ হব কঠীয়া কঠীয়াৰ পিছত হব ধান তো গাইজ মই মানে ইমান পণ্ডিত নহয় প্ৰথমবাৰৰ কাৰণে মই শিকাই দি আছিলো মই কৰি আছিলো কেনেকে ছটিয়াব লাগে আৰু কৰি গৈ আছো আৰু এইবিলাক কাম কৰি এনেই মই ভালে পাওঁ আগৰ পৰা গমে পাই এইবিলাকৰ লগত বেছিভাগে ৰিলেটেড হৈ থাকোঁ মই গতিকে আজি প্ৰথম হিচাপে আহি গ'ল তেতিয়া আৰু মোৰ হাতেৰে যিহেতু আৰম্ভ কৰিছো অভিয়াছলি ধান একদম লমে লমে লাগি অলপমান দি
আমি লেচু পাৰো।